আটাউতে খু খবৰৰে আৰম্ভ কৰিবলৈ লৈছো আফটাৰনুন এক্সপ্ৰেছ ষ্টুডিঅত মই কৃপাঞ্চল প্ৰাসপংখে কাব্যৰক্ষী নীলমণি ফুকনলৈ জ্ঞানপীঠ বঁটা প্ৰদান কৰা হৈছে তৃতীয় গৰাকী অসমীয়ালৈ ভাৰতীয় সাহিত্যৰ সৰ্বোচ্চ সন্মান জীৱনজোৰা সাধনাৰ বাবে কবি গৰাকীলৈ এই সন্মান প্ৰদান কৰা হৈছে পূৰ্বে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই লাভ কৰিছিল জ্ঞানপীঠ বঁটা 1979 চনত মৃত্যুঞ্জয়ৰ বাবে জ্ঞানপীঠ বঁটা লাভ কৰিছিল ভট্টাচাৰ্যদেৱে মামণি ৰৈশম গোস্বামীয়েও লাভ কৰিছিল জ্ঞানপীঠ বঁটা 2000 চনত মামণি বাইদেৱে লাভ কৰিছিল এই সৰ্বোচ্চ সন্মান কবিতা শীৰ্ষক স্বনিৰ্বাচিত কাব্যগ্ৰন্থৰ কাৰণে 1981 চনত সাহিত্য অকাডেমি বঁটা প্ৰদান কৰা হৈছিল কাব্যৰক্ষী নীলমণি ফুকনদেৱক 1990 চনত ভাৰত চৰকাৰে পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰিছিল ফুকনদেৱক তাৰপিছত 1991 চনত ছগনলাল জৈন বঁটা 1997 চনত অসম উপত্যকা সাহিত্য বঁটা আৰু সাহিত্য অকাডেমিৰ ফালৰ পৰা শ্ৰেষ্ঠ সাহিত্যিক সন্মান প্ৰদান কৰা হৈছিল 2019 চনত ডিব্ৰুগড় বিশ্ববিদ্যালয়ে সন্মানীয় দিলীত উপাধি প্ৰদান কৰিছিল নীলমণি ফুকনক দেৰগাঁৱত জন্মগ্ৰহণ কৰা কবি নীলমণি ফুকনদেৱৰ কেইখনমান কবিতা পুথি থুৰতে জনাই ল'ব বিচাৰিছোঁ সূৰ্য হেনো নামি আহে এই নদীয়েদি নিৰ্জনতাৰ শব্দ গোলাপী জামুৰ লগ্ন ফুলি থকা সূৰ্যমুখী ফুলটোৰ ফালে কাইট গোলাপ আৰু কাইট চীনা কবিতা 20 শতিকাৰ অসমীয়া কবিতা অৰণ্যৰ গান আদি আত্মজীৱনী তেওঁ লিখিছিল পাতি সোণাৰুৰ ফুল আৰু পাহৰিব নোৱাৰিলো যি অন্যান্য গ্ৰন্থসমূহ হৈছে লোককল্পদৃষ্টি ৰূপবৰ্ণ পাক শিল্পকলাৰ উপলব্ধি আৰু আনন্দ শিল্পকলাৰ দৰ্শন নীলমণি ফুকন একেৰাহে অসমীয়া ভাষাৰ এজন কবি কলা সমালোচক অধ্যাপক আৰু সাহিত্যিক তেখেতৰ কবিতাত প্ৰতীকবাদ আৰু চিত্ৰকল্পবাদৰ সুদূৰ প্ৰসাৰী প্ৰভাৱ দেখা পোৱা যায় এয়া অতিকৈ সুখবৰ ভাৰতৰ সৰ্বোচ্চ সাহিত্যৰ ক্ষেত্ৰৰ সৰ্বোচ্চ সন্মান লাভ কৰিছে তৃতীয়গৰাকী অসমীয়াই সঁচাকৈয়ে সকলোৱে গৌৰৱান্বিত সকলোৱে আনন্দ লাভ কৰিছে আমি এই মুহূৰ্তত ফোনযোগে সংযুক্ত হ'ব বিচাৰিছোঁ খ্যাতনামা কবি হৰে কৃষ্ণ ডাঙৰীয়াৰ সৈতে হৰে কৃষ্ণ ডেকা ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ নথৈ আনন্দৰ কথা অসমবাসীৰ বাবে এয়া তৃতীয়বাৰৰ বাবে কাব্যৰক্ষীগৰাকীয়ে জ্ঞানপীঠ বঁটা লাভ কৰিছে এইবাৰ কাব্যৰক্ষীগৰাকীৰ এই সন্মানত আপোনাৰ অনুভৱ জানিব বিচাৰিম পোনপ্ৰথমে আমি সকলোৱে তেখেতে এই বঁটা পোৱাৰ কাৰণে আনন্দিত হৈছোঁ আচলতে তেখেতে কেতিয়াবা এই বঁটা পাব লাগিছিল হ'লেও অলপ দেৰিকৈ হ'লেও যে তেখেতক দিছে এইটো আমাৰ কাৰণে অতি গৌৰৱৰ কথা নীলমণি ফুকন অসমীয়া আধুনিক কবিতাৰ পথিকৃত যিসকলৰ ভিতৰত এজন আৰু এতিয়াও জীৱিতসকলৰ ভিতৰত তেখেতে আটাইতকৈ বয়সস্থ কবি কিন্তু এই বঁটাটো যদি আগতে দিয়াহেঁতেন তেতিয়া তেখেতে বঁটাটো পাই যিমান আনন্দ পালেহেঁতেন এতিয়া চাগে তেখেতে সিমানখিনি ভালকৈ গম নাপাব তেখেতৰ শাৰীৰিক অৱস্থাৰ কাৰণে যিয়ে নহওক এই এই বঁটা তেখেতে কেতিয়াবা পাব লাগিছিল আৰু ডিজাৰ্ভিং আমি গৌৰৱ কৰোঁ আৰু সেইকাৰণে এতিয়াও যেতিয়া তেওঁৰ কাৰণে চিন্তা কৰিছে ভাবিছে তেওঁৰ নামটো তেওঁক বঁটাটো দিছে সেইকাৰণে আমি খুবেই গৌৰৱান্বিত নিশ্চয় ডাঙৰীয়া তেওঁ কৈছিল যেতিয়া তেওঁ কোনোৱে কবি বুলি কৈছিল তেতিয়া তেওঁ কবি আৰু যেতিয়া কোনোৱে যদি একো নকৈছিল তেনেহ'লে তেওঁ এজন সাধাৰণ লোকৰ দৰে থাকিবলৈ তেওঁ বেয়া পোৱা নাছিল সদায় সকলোৰে সৈতে মিলি যাব বিচৰা এগৰাকী কবি আছিল সকলোৰে মৰমৰ আছিল কাব্যৰক্ষীগৰাকী কবিগৰাকী যিগৰাকীক তেওঁ সেয়ে দিয়া হৈছে এই সন্মান ইতিমধ্যে দিছে দুগৰাকী ইতিমধ্যে পাইছিল তাৰপিছত তিনিগৰাকী এগৰাকী আমাৰ সকলোৰে মৰমৰ কাব্যৰক্ষীগৰাকী তেওঁক আপুনি প্ৰথমবাৰ কেতিয়া লগ পাইছিল সেই বিষয়ে প্ৰথমতে জানিব বিচাৰিম কাৰণ ভাল লগা এটা কথা সকলোৰে আনন্দিত হৈ আছে অসমবাসী আনন্দিত আপোনাৰ পৰা কিছু কথা জানিব বিচাৰিম মই তেখেতক মই ছাত্ৰ অৱস্থাত আছিলো পটন কলেজত তেতিয়া লগ পাইছিল তেখেতে তেতিয়া বিয়া হোৱা নাছিল তেখেতে পল্টন বাজাৰৰ অসম হোটেল বুলি এটা হোটেল আছিল তাতে এটা ৰুম লৈ আছিলে আৰু আৰ্যপীঠ স্কুলত কাম কৰিছিল তাৰপিছত তাৰ পৰা কলেজলৈ কলেজত যোগদান কৰিছিলে সেইটো সময়তে মই তেখেতক লগ পাইছিলো গম পাইছিলো তাতে আছে আৰু মই তেখেতকৈ লগ ধৰিছিলোঁ তেতিয়াৰ পৰা তেখেতৰ লগত মই এটা সম্পৰ্ক ৰাখি চলিছোঁ তেখেতৰ বিষয়ে মই বহুত লিখিছোঁ তেখেতৰ কবিতাৰ ওপৰত তাৰপিছত মই তেখেতৰ কবিতাৰ দ্বাৰা বিশেষভাৱে অনুপ্ৰাণিত গতিকে মই সেই তেতিয়াতে লগ পাইছোঁ কোনখন কোনখন আপুনি যিহেতু কৈছে অনুপ্ৰাণিত যথেষ্ট কোনখন কাব্যগ্ৰন্থই আপোনাক যথেষ্ট সন্মোহিত কৰে বুলি আপুনি ক'ব বিচাৰিব গোটেইকেইখন কাব্যগ্ৰন্থ সন্মোহিত কৰে কিন্তু কেইখন বিশেষভাৱে কবিতা কিতাপ নামৰ কিতাপখন
নিশ্চয় কবিতাখন যি সাহিত্য একাডেমী বঁটাও পাইছিল তেওঁ সেইখনৰ বাবে যথেষ্ট চৰ্চিত সেইখন কিতাপ গোটেইখনেই কবিতা বিশেষ মানৰ বহুত ওপৰত প্ৰত্যেকখন কবিতা পুথিতে তাৰ এটা হেৰি আছে অৰিহণা আছে ভাষাৰ প্ৰতি অসমীয়া কবিতাৰ প্ৰতি এই গতিকে এখন কিতাপক বিশেষভাৱে মই আঙুলিয়াই দিব নোখোজো যে গোটেইকেইখন কিতাপেই অতি উচ্চস্তৰ আৰু অসমীয়া সাহিত্য সম্পদ নিশ্চয় ডাঙৰীয়া এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আপুনি এইখিনি সময় দিলে আৰু সঁচাকৈ আনন্দৰ এটা সময় পুনৰবাৰ আপোনাক ধন্যবাদ জনাই বিদায় লৈছোঁ আপোনাৰ পৰা আমি এইবাৰ সংযুক্ত হ'ব বিচাৰিছোঁ বিশিষ্ট সমালোচক হীৰেণ গোহাঁইৰ সৈতে হীৰেণ গোহাঁই ডাঙৰীয়া মহাশয় আপোনাক স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টলৈ এটা সঁচাকৈয়ে সুখৰ কথা সঁচাকৈ ভাল লগা আনন্দৰ কথা অসমবাসীৰ বাবে যথেষ্ট গৌৰৱৰ কথা আপোনাৰ পৰা প্ৰথমে অনুভৱ ব্যক্ত কৰিবনে নিউজ 18ৰ দৰ্শকে আপোনাৰ অনুভৱ শুনিবলৈ ৰৈ আছে প্ৰথম অনুভৱটো হৈছে এইয়ে যে বহু দিনৰ ব্যৱধানৰ মূৰত অসমৰ এজন সাহিত্যিকে জ্ঞানপীঠ পুৰস্কাৰ পালে মাজতে আমাৰ ধাৰণা হৈছে যে আমাৰ সাহিত্য সৃষ্টিৰ মান ইমান বেয়া নে আমি জ্ঞানপীঠৰ উপযোগী নহওঁ কিন্তু আজি নীলমণি ফুকনে সেই পুৰস্কাৰটো পোৱা কাৰণে মোৰ মনত অত্যন্ত আনন্দ হৈছে যে অসমীয়া সাহিত্যৰ সেইখিনি স্বীকৃতি আজিও অব্যাহত হৈ আছে আৰু তেখেতৰ কথা কি ক'ম আৰু তেখেত বিস্ময়কৰভাৱে প্ৰতিভাশালী আৰু উদ্ভাৱনী ক্ষমতাৰ তেখেতৰ মানে অজস্ৰ তেওঁ উদ্ভাৱনী ক্ষমতাৰ অজস্ৰ সাক্ষী আছে তেওঁ আৰু তেওঁৰ কবিতাৰ যিটো বিশেষ সুৰ যিটো অলপ ধৰক কিছু নিৰাসক্ত অথচ মানুহৰ সুখ দুখ আৱেগ অনুভূতি যাৰ যন্ত্ৰণা সকলোবিলাক অভিনৱ মানে হেৰিৰে উপমাৰে কবিতাত ফুটি ওলায় আৰু মানুহক মুগ্ধ কৰে আৰু সেইকাৰণে তেওঁ যিটো যিবিলাক কবিতা সেই কবিতাত মানে একাধাৰে আৱেগ অনুভূতিৰ যথাৰ্থ প্ৰকাশ আৰু এক ধৰণৰ ধ্যানমগ্ন তন্ময়তাও দেখা যায় যি মই ভাবোঁ যে সেইবোৰক এটা ফটিকৰ নিচিনা ৰূপ দিয়ে মই আজি তেওঁক পুনৰ মোৰ অভিনন্দন জনাইছোঁ আৰু মই ভাবোঁ যে সমগ্ৰ অসমৰ পাঠকক ই আপ্লুত কৰিব নিশ্চয় মহাশয় এইখিনিতে এটা কথা সুধিব বিচাৰিম সাগৰতলীৰ শংখ যিখন তেওঁ আপুনি তেওঁৰ আধাৰত তেওঁ লিখিছিল তেওঁক উৎসৰ্গা কৰিছিল তেওঁৰ বহু কবিতা তাতে সংলগ্ন হৈ আছে সেই কিতাপখন পঢ়াৰ পঢ়ুৱৈসকলে সুবিধা লাভ কৰিছিল এতিয়া এনে এটা সুবাদ আহিছে এনে এটা সুখবৰ এটা গৌৰৱান্বিত সমগ্ৰ অসমবাসী এই ক্ষেত্ৰত আপোনাৰ অনুভৱ কেনেকুৱা আগলৈ আমি তেনেধৰণৰ পঠন আৰু পাবলৈ সক্ষম হ'ম নিশ্চয় আপোনাৰ পৰা আশাবাদী আমি সকলোৱে সাগৰতলীৰ শংখ যিখন আপুনি লিখিছিল সেই সন্দৰ্ভতে আপোনাৰ পৰা জানিব বিচাৰিছোঁ আগলৈও আমি তেনেধৰণৰ পঠনশৈলী আপুনি আপোনাৰ পৰা নিশ্চয় আশা কৰিব পাৰিম নহয় মানে সাগৰতলী শংখখন মই বহু কষ্ট কৰি উলিয়াইছিলোঁ আৰু উলিয়াওঁতে পদে পদে ফুকন দাদাৰ লগত আলোচনা কৰিছিলোঁ এই কিতাপখনৰ অন্যান্য আন কৃতিত্ব যিয়ে হওক বা নহওক এটা কথা ঠিক যে ফুকনৰ কবিতা ব্যাপক পাঠক সমাজৰ মাজলৈ লৈ যাবলৈ সমৰ্থ হৈছিল নিশ্চয় আৰু সেইটো মোৰ কাৰণে অতি আনন্দৰ কথা আছিল হয় ধন্যবাদ ছাৰ আৰু এটা প্ৰশ্ন আছিলে সৰুকৈ যদি মই সুধিব বিচাৰোঁ আপুনি যদি অনুমতি দিয়ে ছাৰ অলপ আগতে আমি হৰেকৃষ্ণ ডেকা ডাঙৰীয়াৰ সৈতে কথা পাতিছিলোঁ তেখেতে কৈছে যে ডক্টৰ গোহাঁই ছাৰে পূৰ্বতে পাব লাগিছিল তেওঁক দেৰি হৈছে জ্ঞানপীঠ বঁটা দিয়া আচলতে সেই কথাষাৰত আপুনিও একমত নে কোনে কোনে পাব লাগিছিল
স্যারে নীলমণি ফুকন স্যারে পূর্বতে পাব লাগিছিল, বহু দেরি করেছে বলে কেছে, তেওঁটো এতিয়া অসুস্থ, তেওঁৰ সেই অনুভৱখিনি হয়তো পূর্বৰ নিচিনা পূর্বতে যদি তেওঁক দিলে হেতেন তেতিয়াহলে তেওঁ আৰু বেছি আনন্দিত হল হেতেন বলে মত ব্যক্ত করেছে হরে কৃষ্ণ ডেকা ডাঙরিয়ে। আপনিও একমত নেই সেই কথাখারত? কথা হৈছে তেওঁ স্বীকৃতি পালে হয় আৰু নানা কাৰণত কেতিয়াবা পুৰস্কাৰ পাওঁতে দেৰি হয়, পলম হয়, হয়, কিন্তু এই স্বীকৃতিয়ে মই ভাবো যে তেওঁক ভাৰতীয় সাহিত্য যিটো জগত তাত তেওঁ নিজৰ মহিমাৰে প্ৰতিষ্ঠা কৰিলে। গতিকে পলম হৈছে সন্দেহ নাই, কিন্তু এই যে দেৰিকৈ হ'লে যে হ'ল এইকাৰণে মই অতি আনন্দিত। নিশ্চয় মহাশয় ধন্যবাদ জনাইছোঁ ইমানখিনি সময় আমাক দিয়াৰ বাবে। সেয়া আছিল বিশিষ্ট সমালোচক ডক্টৰ হীৰেণ গোহাঁই ডাঙৰীয়া, তেওঁ ইতিমধ্যে এইখিনি কথা ক'লে। গতিকে সকলোৱে আনন্দিত কাব্যৰসী নীলমণি ফুকনৰ ফুকনদেৱলৈ যি জ্ঞানপীঠ বঁটা প্ৰদান কৰা হৈছে, তৃতীয়গৰাকী তেখেত অসমীয়া হিচাপে তেওঁ তৃতীয়গৰাকী, বীৰেন্দ্ৰ কুমাৰৰ পাছত মামণি ৰৈশম বাইদেউৰ পাছত এই নীলমণি ককা। গতিকে সচৰাচৰ সকলোৱে এই কথাক লৈ যথেষ্ট গৌৰৱান্বিত, অসমবাসী গৌৰৱান্বিত। খবৰ এইদৰে অব্যাহত থাকিব, এটা বাণিজ্যিক।